Hello everyone. পুনৰ এটি নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছো। আজি আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছো। আজি ভিডিঅ'টোত আপোনালোকক হ্যান্ড এমব্ৰইডাৰী ডিজাইন এটা দেখাবলৈ লৈছো। এনেদৰে মই সাৰ্কেল তিনটা আঁকি ললো। মই এপাত খাৰুৰ সহায়ত সাইডৰ সাৰ্কেলটো আঁকি লৈছো। তাৰ পিছত ভিতৰ সাৰ্কেলটো মই নিজে আইডিয়া কৰি আঁকি লৈছো। আপোনালোকৰ যেনেকৈ সুবিধা পায় তেনেকৈ আঁকি ল'ব। এতিয়া মই সিলাইটো কৰি গৈছো। সিলাইটো একেবাৰে সহজ। আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চালেহে গম পাব মইনো কেনেকৈ কৰিছো সিলাইটো। আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেনেহলে প্লিজ জনাবচোন কমেন্ট কৰি। তেনেহলে আহকচোন মইনো এই ডিজাইনটো কেনেকৈ কৰিলো তাকে চাওঁ। আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেনেহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰিব আৰু ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। তেনেহলে আহকচোন কেনেকৈ কৰিলো তাকে চাওঁ।